আমি মানে হিটলাৰ আৰু মই দুইটা বাৰ্থডে খাব আহি আছোঁ, বাৰ্থডে খাব যাওঁ। আৰু মামা ছোৱালী যি বাৰ্থডে আছে ওচৰতে, স্কুটিখন মোৰ বৰ এটা ঠিক নহয়, কিক মাৰি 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 ভাগৰে লাগি যায়। অলপ গৈ থাকোঁ, পালোহি ওচৰতে অকণমান, এই অলপ স্কুটি লৈ আহিছোঁ আৰু দুইটা, নহয় জানো ষ্টেণ্ডাৰ কথা আছে, বাৰ্থডে খাব আহিছে। আপোনাৰ পায়ে গ'লোঁগৈ আৰু। আমি দুটা আহি পাই গ'লোহি। কি দেৰি হ'ল নেকি? মই কিমান দেৰি হ'ল? মামী আৰু এইজনী ভাগৰ বাৰ্থডে আছিলে, মোক মচি মচি ওলাই আহিছে। এতিয়া কি খোৱাবি এতিয়া ক? বাৰ্থডে পাৰ্টি নিজে অকলে অকলে খাই আছে, ডুম ডুম খাই আছে। আজি গাৰ্গী আমাক এই ধুনীয়া নাচ এটা দেখুৱাব দেই, আমি খাই লওঁ। খাই লৈ আপোনালোকক আমাৰ গাৰ্গীত বহুত ধুনীয়া ধুনীয়া, আৰু ইনষ্টাগ্ৰামত এই বহুত ধুনীয়া ধুনীয়া ৰিল দি থাকে, চাব আপোনালোকে। কি কি আছে? গাৰ্গী গগৈ বুলি আছে ইনষ্টাগ্ৰামত, চাব আপোনালোকে, বহুত ধুনীয়া ধুনীয়া ৰিল দি থাকে। তাৰপৰা আমি খোৱা বোৱা আৰম্ভ কৰিলোঁ এতিয়া, এতিয়া হিটলা বহি আছে। আমাৰ বাৰ্থডে খাই হৈ গ'ল, আমি এতিয়া যাওঁ। বাই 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 হিমা, বাই বাই বলা, আমি যাওঁ। যোৱা নাযা, তুমি যোৱা নাযা, উঠা। আহি পাই গ'লোহি, ঘৰ পাই গ'লোহি। কি লৈ কি দিছে? পায়ক বিক্ৰী আছে আৰু পায়ক বিক্ৰী আছে এতিয়া ক'লে। যিহেতু আজিলৈ ইমানেই, আৰু এটা বস্তু দেখুৱাওঁ দেই, ধুনীয়াকৈ ফুলি আছে ফুলজোপা, সুন্দৰ মজা লাগিছে দেখিবলৈ। আৰু এজোপা আছে, এইজোপাও দেখুৱাই দিছোঁ। সেইজোপা কালাৰটো আৰু বহুত ধুনীয়া কালাৰ হয়, তলত আছে, আৰু বেছি ফুল নাই। এইজোপা হৈ আছে দেখিবলৈ।
ভিডিঅ'টো আজিলৈ ইমানতে সামৰিলোঁ। বাই বাই।